Hello guys, welcome back to my YouTube channel. Hello guys, welcome back to my YouTube channel. নতুন এটা ভিডিও লৈ স্বাগতম জনাইছো গাইজ। মই আজি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম এখন গাঁৱলীয়া সমাজ জীৱনটো, গাঁৱলীয়াৰ এটা পৰিৱেশ আপোনালোকে দেখাম। তাৰমান চব এই আছিলে আমাৰ গাঁৱৰ পথাৰবিলাক, গোটেই বৰষুণ আৰু পথাৰ ফালে দেখিছিলোঁ। আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'ৰ জৰিয়তে। তো বিভিন্ন ধৰণৰ ছবি, গাঁৱলীয়া ছবি দেখাবলৈ আপোনালোকক ভিডিঅ'ৰ জৰিয়তে চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব গাইজ। এয়া হৈছে আমাৰ আপোন গাঁওখনি, এক নং তেজি গাঁও। সেয়া হল গাঁৱলীয়া সমাজ জীৱন চক। এফালে জাল মাৰি আছে টুকাই ভিতৰত, আপুনি সকলোকে চাই থাকিব। এয়া হৈছে খালৈ, সিহঁতে মাছ জীয়াই থৈছে চাগে। মাছ পাইছে দেই গাইজ। তো গাইজ চোক না, ৰখি আছে দেই জাল মাৰিবলৈ মাছৰ কাৰণে, ৰখি আছে। চোক চোক চোক, ও ঔ তো আগিয়া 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 মাছ আগিয়া, ও ঔ একটা মছলি আগিয়া আরে খালৈ খালৈ, ইয়ত মাছ পাইছে দেই রাইজ। তো গাইজ এয়া চাওক না, এয়া এয়া এই দুটা হৈছে ৰাজহাঁহ। এইটো প্ৰায় মানে প্ৰাণীটো এইটো লুপ্ত হৈ গৈছে বুলিব পাৰি দেই। আমাৰ গাঁৱতো খুব কম আছে, আগত বহুত আছিলে, এতিয়া নাই বুলিব পাৰি। তো গাইজ এয়া হৈছে গাঁৱলীয়া সমাজ জীৱনৰ আৱেগ আৰু কৃষিজীৱী সমাজ জীৱনৰ এয়া সপোন। ইয়াতে খেতি কৰিব, অলপ দিনৰ পাছতে ধানবিলাক ৰুব। তো ইয়াতেই গোটেই আৰু কেইদিনমানলৈ সেউজীয়া হ'ব কেৱল। এই আপোনাৰ এই পাটনা এজনে একদম পেটৰ টাৰণাত ঘাঁহ খাই আছে সুন্দৰকৈ। ও জীয়াই থাকিব লাগিব নহয় যিহেতু। তো খাই থাক খাই থাক। তো গাইজ তো চৌক এইফালে একদম জাকৈ পাই আছে, এইফালে চৌক না গাইজ। আৰু এয়া গাঁৱলীয়া পৰিৱেশ চৌক গাইজ। এইফালে কঠীয়া সিঁচি আছে। তো গাইজ ভিডিঅ'টো সকলোকে চাই থাকিব আপোনালোকে। এইফালে সেউজীয়া চোক, এয়া হৈছে কঠীয়া। তো এইবিলাক ইয়াত হেঁচা হৈ গ'ল। তো গাইজ আৰু এয়া চোক চহা জীৱনৰ যি মাদকতা, মানুহজনে বৰশী বাই আছে চোক গাইজ। এইজনী হেৰি কাৰি মাছ কেনেকৈ ধৰিম মই, মাৰিব নালাগে বিচাৰি তাত চামু ধৰিবলৈ ধৰি দিম। আগে আগ তোমাৰ মৰ মৰ এইটো ৰেডি হৈছে মই। ফায়াৰটা একদম জাল মাৰি আছে।
একদম গা ধুম দিয়ে ইয়াতে আজি বহুত দিনের মূর ভালো আগিয়া মরো এইবিলাক সব একদম হাতির বাজানে সব আমার গাঁলিয়া লড়া যেহেতু মেরা ভাই দেখো মরো মাস দেখো মাস আদু আগে আগে কেন কেন ধুই মো মই মাইলো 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 মি মি কুয়ালি কমন তো সা সা তো এ ফলে তোকে ফলে ব্রাস গাঁও আছে তোয়ে ফলে তেজি গাঁও একদম তেজি বা তেজি গাঁও পথাই বিলাক কি সুন্দর পরিবেশ সুখ এয়া গাঁলীয় সমাজ জীৱনৰ কৃষিভূমি বৰ্তমান চৌদিশে কেৱল পানী গোটেই সমগ্ৰ অসমতে পানী চালি ধৰিছে বুলিব পাৰি তো আমাৰ এফালেও